গাহৰি পালন কৰি সমাজৰ পৰা এঘৰীয়া এটা পৰিয়াল। কিন্তু মদ ভাং ড্ৰাগছ বিক্ৰী কৰিলে এঘৰীয়া নকৰে সমাজে। গাহৰি খাব পাৰে কিন্তু গাহৰি পুহিব নোৱাৰে। কেতিয়া সলনি হ'ব এচাম মানুহৰ মানসিকতা? ৰাজ্যৰ বিভিন্ন প্ৰান্তত একাংশ শিক্ষিত যুৱকে গাহৰি কুকুৰা পালন কৰি সমাজৰ পৰা তিৰস্কাৰ হোৱা আৰু এঘৰীয়া হোৱা ঘটনা পোহৰলৈ আহি থকাৰ মাজতেই মৰিগাঁও নগাঁও জিলাৰ দাঁতিকাষৰীয়া অঞ্চল বেচাপতি ভাটগুৰিৰ নিবাসী এটা পৰিয়াল সমাজৰ ৰোষত পৰিছে। এই অঞ্চলটোৰ এটা পৰিয়ালৰ শিক্ষিত যুৱকে 2022 চনৰ পিছৰে পৰা গাহৰি পুহি স্বাৱলম্বী হোৱাৰ চেষ্টা কৰিছিল। কিন্তু বৰ্তমান সময়ত গাহৰি পালন কৰি মহাবিপদত পৰিছে পৰিয়ালটো। বিভিন্ন কাৰণত এঘৰ মানুহক সমাজে এঘৰীয়া ঘোষণা কৰিব পাৰে। সেই কাৰণসমূহৰ ভিতৰত অৰ্থনৈতিক কাৰ্যকলাপ, ধৰ্মান্তকৰণ, অন্ধবিশ্বাস অথবা উৰা বাতৰি ভিত্তিক কিছুমান দুৰাৰোগ্য অসুখ আৰু সামাজিকভাৱে উদাসীন মানুহৰ ক্ষেত্ৰত সমাজৰে আন এচাম লোকে কিছুমান নিষেধাজ্ঞা জাৰি কৰে আৰু সমাজৰ বাকী মানুহসকলে এই নিষেধাজ্ঞা মানি ল'বলৈ বাধ্য হৈ পৰে। একমাত্ৰ গাহৰি পালনৰ বাবেই এই পৰিয়ালটোক সমাজে এঘৰীয়া কৰি ৰাখিছে বুলি শিক্ষিত যুৱকজন আৰু তেওঁৰ পৰিয়ালে অভিযোগ আনিছে। জানিব পৰা মতে সমাজৰ ৰোষত পৰিছে পৰিয়ালটো। পৰিয়ালটো হ'ল বেচাপতি ভাটগুৰিৰ নাথ সম্প্ৰদায়ৰ লোক। পৰিয়ালটোৱে সম্পূৰ্ণ এটা বছৰেই মাথো গাহৰি পোহাৰ বাবেই স্থানীয় সমাজ ব্যৱস্থাৰ পৰা আঁতৰি থাকিবলৈ বাধ্য হৈছে, যাৰ বাবে পৰিয়ালটো মানসিক অশান্তিত পৰিছে। শিক্ষিত যুৱকজনে কয় যে তেওঁলোকে একো অপৰাধ কৰা নাই আৰু জীৱন জীৱিকাৰ স্বাৰ্থত এটা ব্যৱসায় কৰিছে। উল্লেখযোগ্য যে এই পৰিয়ালটোৰ পুত্ৰ পত্নী দেউতাক মাকৰ পৰিয়ালটোৱে আৰ্থিক সকাহ পোৱাৰ বাবেই গাহৰি ফাৰ্ম আৰম্ভ কৰিছিল। অকল গাহৰিয়েই নহয়, পূৰ্বৰ পৰা 3জনী গাই লৈ আৰম্ভ কৰিছিল স্বাৱলম্বিতাৰ নিদৰ্শন। ইয়াৰ লগতে মীন পালনৰে সমাজৰ আন 10জনক কৰ্মমুখী কৰাৰ প্ৰেৰণা যোগাইছে এজন পংকজ নাথে। গো পালনলৈকে ঠিকেই আছিল সকলো, কিন্তু বৈজ্ঞানিক ভিত্তিত গাহৰি পোহা এই দোষৰ বাবেই পৰিয়ালৰ মুৰব্বী পংকজৰ দেউতাকক সমাজৰ পাঠেকগৰাকীক নামঘৰলৈ মাতি সমাজে এঘৰীয়া কৰে পৰিয়ালটোক। 2022 ডিচেম্বৰ মাহৰ 14 তাৰিখে মই বৈজ্ঞানিক পদ্ধতিৰে মানে এটা গঁৰাল বনাই পেলাই গাহৰি পোৱালি 10টা লৈ আহোঁ। আৰু সেইটোৱে মানে এটা অপৰাধৰ দৰে হ'ল মোৰ কাৰণে, যিটোৱে নেকি মোৰ সমাজৰ পৰা 19 ডিচেম্বৰৰ 14 তাৰিখে মই পোৱালিখিনি সোমোৱাইছোঁ আৰু ডিচেম্বৰৰ 19 তাৰিখে মানে নামঘৰত সভা দি পেলাই মোক মানে কোনো নটিচ আগতীয়াকৈ নজনোৱাকৈ মানে আমাৰ ঘৰখনক এঘৰীয়া কৰি থোৱা হ'ল। মানে মোৰ ওপৰত লগোৱা মানে ৰাইজৰ মানে অপৰাধবিলাক এনেকুৱা ধৰণৰ, মই মানে গাহৰি ফাৰ্মখন কৰিবলৈ আৰম্ভ কৰি পেলাই মানে যুৱ প্ৰজন্মক ভুল পথ দেখুৱাইছোঁ। আৰু মোৰ দেউতা হ'ল সমাজৰ পাঠেক, আৰু মানে তেওঁলোকৰ মানে সমাজ বুলি ক'লে বেয়া হ'ব, সমাজৰ কেইজনমান ব্যক্তি, গোটেইখিনি সমাজ নহয়, তাৰে বহুখিনি মানুহে মোক ছাপৰ্টো কৰিছে, মাত্ৰ কেইজনমান ব্যক্তি, সেইকেইজনৰ মতে মানে গাহৰি পোহা আৰু মদৰ ব্যৱসায় কৰা একেই। তাৰপিছত মানে মই মানে যুৱ প্ৰজন্মক খুব বেয়া পথ দেখুৱাইছোঁ গাহৰি পুহিবলৈ আৰম্ভ কৰি। তাৰপিছত মোৰ দেউতা যিহেতু পাঠেক আছিলে, পাঠেকে মানে তেওঁৰ ল'ৰাক গাহৰি পুহিবলৈ বা পাৰ্মিশ্যনটো দিয়াৰ কাৰণে গোটেই সমাজখনৰ মানে নাকটো কটা গ'ল। আৰু তেওঁলোকৰ মানে কথাবিলাক তেনেকুৱা, তেওঁলোকৰ মতে গাহৰি খাব পাৰে, মানে নেদেখাকৈ আপুনি ভিতৰত আপোনাৰ চৌকালৈ যিয়ে আনিব পাৰে কথা নাই, কিন্তু দেখা দেখিকে মানে গাহৰি পুহিব নোৱাৰে। ইয়াৰ পিছৰ পৰাই এটা বছৰে সমাজৰ পৰা আঁতৰি আছে পৰিয়ালটো। এটা বছৰৰ মানসিক নিৰ্যাতনৰ পিছত ভাগি পৰিছে এই পৰিয়ালটো। যি সময়ত বিশ্ববাসী চিন্তাৰে আগবাঢ়ি গৈছে, সেই সময়তেই গাহৰি পালনৰ বাবেই সমাজৰ পৰা এঘৰীয়া হ'ব লগা বিষয়টো অতিকৈ চিন্তনীয়। পৰিয়ালটোৰ অভিযোগ মতে যদি এয়াই সত্য, তেন্তে এই সমাজৰ বাবে নিশ্চয়কৈ অশুভ বাৰ্তা। কৰ্মমুখী হোৱাৰ চিন্তা যেন এতিয়া বিপদহে মাতিছে পৰিয়ালটোৰ বাবে। সমাজৰ একাংশ ব্যক্তিৰ বাবে গাহৰি খাব পাৰে কিন্তু গাহৰি পুহিব নোৱাৰে। বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ এই সন্ধিক্ষণত আওপুৰণি ৰীতি নীতিৰে সমাজখন কোঙা কৰাৰহে যেন যুঁজা চলিছে। অৰ্থনৈতিক কাৰ্যকলাপ, ধৰ্মান্তকৰণ আৰু অন্ধবিশ্বাস অথবা উৰা বাতৰি, ড্ৰাগছ আৰু মদ বিক্ৰী কৰা লোকক কিন্তু আজিলৈকে সমাজে এঘৰীয়া কৰা দেখিবলৈ পোৱা নগ'ল। নিউজ ডেস্ক, টাইমছ, গুৱাহাটী।